তোমাৰ পৰা ৰোষ্টিংটো কৰিমেই আৰু কেলা ভাগ লেউৰা চা খৰি লাগি আছে ওকে মোৰ পৰা ৰোষ্টিং কৰা তোৰ ওপৰত মই গাৰ মাৰিমে তোমাৰ ন' প্ৰবলেম কিন্তু মোৰ পৰা ৰোষ্টিং নকৰাৰ আগতে নিজৰ দাঁতটো ন' ব্ৰাছ দি মাজিলে ভালকৈ তোৰ দাঁতটো যে ইয়াৰ পৰা স্মাইলটো গোন্ধ আহিছে আৰু মোৰ লগত তই কাজিয়া কৰি পোৱা নাই ন বেটা আৰু কাজিয়া কৰিলে গম পাব তোক ক'ত বৰাই কিনে মাৰিম মই দেখিছানে বেটা এই লেটিঙত বৰাই কিনে তোক এনেকা থিম এনেকা থিম এনেকা দিম যে ওলাব ন আমি মজা আয়েগা না ভিড়ো হ্যালো গাইজ কেনে আছা আশা কৰিছো সকলোৱে ভালে আছা সব বৰ্তমান ময়ো ভাল কিন্তু গাইজ এটা কথা বুজিব পৰা নাই কিছুমান লৰাই মোৰ এগেঞ্চত ভিডিঅ' কিয় বনাইছে ভাবিলোঁ আজি মোৰ এগেঞ্চত কোনে ভিডিঅ' বনাইছো তাইক ফাটা পাতি ফালিও দিওঁ আৰু গাইজ ভিডিঅ'টো বেছি দেৰি নকৰোঁ আপোনালোকৰ যিহেতু চাপত আছে মোৰ দৰনাইকা কিয় বাদে আৰু ভিডিঅ'টো মানে দেৰি কৰিলে ভাল নহয় নাই দেখিলি নহয় তোক মই কেনেকা পিটনটো দিম হা গম পালি আৰু মোৰ ওপৰত তুমি ভিডিঅ' বনাইছা বেটা ৱাহ প্ৰথম কথাটো হ'ল তোমাক মই কমেণ্ট এটা কৰিছিলোঁ তো তুমি মোক বেটা বুলি ক'লা তো আৰে তোক বেটা বুলি ক'লোঁ ন এইটো অলপ ভালেই হৈছে এতিয়াৰ পৰা তোক কুকুৰ বুলি মাতিম কুকুৰ বুলি কুকুৰ অকাত নাই তোৰ মোক এই ভিডিঅ' বনাবলৈ মোৰ ওপৰত ভিডিঅ' তো প্ৰত্যেকজন ইউটিউবাৰ ৰোষ্টিং ভিডিঅ' বনোৱা ইউটিউবাৰক মই কৰ্তব্যটো পালন কৰি আহিছোঁ তো একচুৱেলি বাইদেউ তোমাকোতো দিব লাগে কি ক'লা শুনি পোৱা নাই ভালকৈ কোৱা মই শুনি তো প্ৰত্যেকজন ইউটিউবাৰ ৰোষ্টিং ভিডিঅ' বনোৱা ইউটিউবাৰক মই কৰ্তব্যটো পালন কৰি আহিছোঁ তো একচুৱেলি বাইদেউ তোমাকোতো দিব লাগে ষ্টাৰৰ এগেঞ্চত ভিডিঅ' বনাই তই একো গেন্টা নাপাবি তোক ন এনেকৈ ফালিব এনেকৈ ফালিব মুখত ন এই এমলেট পিন্ধি যাব লাগিব আৰু শুন বেটা তোৰ এটা কথা শুন তোৰ মাৰে বাপেৰে তোৰ মামায়ে যদি ওলায় তথাপিতো মুখ ফালাৰ তোমাৰ অকাত নাই ইমানেই ক'লোঁ বেটা গম পালি আৰু বেছি নকালি কৈ থৈছে কাৰ কাৰণে খালি কৈ দিছে তো আপুনিতো নিশ্চয় বিয়া সোমোৱা তো দুই নম্বৰ কেনেকে মাৰিব লাগিব ভালকে জানো ডিজাইনটো আপুনি নিজৰ কথাখিনি আগতে ভালছে ফুটাবলৈ শিকি লওক নিজৰ কথাখিনিকে ক'ব নাজানে তো কথাখিনিয়ে ক'ব নাজানে উচ্চাৰণটো কেনেকৈ সেইটোৱে নাজানে তো ৰোজ কৰিবলৈ আহিছে চলি এক কাম কৰ 200 ৰুপিয়া দে আৰু 50 ৰুপিয়া কাট অভাৰ এক্টিং কৰিবি শুনিছোঁ চাদা কাপোৰ লৈ পইচা নোহোৱাৰ কাৰণে মোৰ ওপৰত ভিডিঅ' বনাইছিলে কোনোবাই তোমাক 50 টকা 60 টকা দিছিলে বোলে ন চাদা কাপোৰৰ কাৰণে তেনেকৈ আছিলে মানে অহ তাৰ কাৰণে তুমি মোৰ ওপৰত ভিডিঅ' বনাইছিলা ন সেই বাবে ভালেই হ'ল আৰু এটা কথা শুন তুমি তোমাৰ মোবাইলৰ কেমেৰাটো ইমান ভাল হোৱা নাই কেতিয়া মোবাইলে আৰু মোবাইল কিনিবলৈ পইচা নাই যেতিয়া এই মোৰ বাৰ্ডৰুমটো চাফ কৰিবলগীয়া আছিলে চাফ কৰি দিবা মই তোক 1+ মোবাইল দিম হ'বনে আৰু বেটা মোবাইলখন ভালকৈ ক্লিয়াৰ কৰি লোৱা ভাল এটা কেমেৰা লৈ ভিডিঅ' বনা আৰু শুন এই কাপোৰ ড্ৰেছ যে তই পিন্ধি থাক যে এইটো কাপোৰৰ লগত তোৰ 50টামান ভিডিঅ'ই আছে আৰু এই মানে বেলেগ এটা কাপোৰ লাগে যদি আমাৰ ঘৰত আহিবি 1 বস্তা মই কাপোৰ পেলাই থৈছোঁ তাক লৈ পিন্ধিবি ইয়ে বড়ি আচ্ছি বাত কহি আ সমজ রে আমাল মে এইবোৰ ৰেডি কৰাৰ পাছত মোৰ লগত ৰোষ্টিং ভিডিঅ' বনাবৰ কাৰণে ৰেডি হ'বা মই নিশ্চয় চাম তোমাৰ ৰোষ্টিং ভিডিঅ' আৰু বেলেগকো শ্বেয়াৰ কৰিম অ'কে আৰু গাইজ মোৰ কথাটো অলপ চাগে আপোনালোকৰ বেয়া লাগিলে চাগে হয় নাই কাৰণ যিহেতু মই লেবেল দিয়ালৈকে কথাটো ক'লোঁ কিন্তু গাইজ মই লেবেল দিয়া নাই যিজন ল'ৰাই মোক ফালিব আহে তাইক মই ভালকৈ ফালি দিওঁ
আৰু গাইজ মোৰ ভিডিঅ'টি মানে আছিলে ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাপোৰ্ট কৰিব চ' আপোনালোকতো মই নিশ্চয় ছাপোৰ্ট কৰিম ভিডিঅ'টো